অপরাধনামার হইতে স্টুডিওত ম পাপরি প্রথমটো খবর মঙলদৈ মঙলদৈ দুবিতর আক্রমণৰ বলি হল এজন ইউটিউবার বৃহস্পতিবারে নিখা দুবিতর আক্রমণত গুরুতরভাবে আহত হয়েছে জনপ্রিয় ইউটিউবার দীপজ্যোতি ডেকা মঙলদৈ বুঢ়াপাড়াত আক্রমণ করে ইউটিউবার দীপজ্যোতি ডেকাক মূরত আর হাতত গুরুতরভাবে আঘাত প্রাপ্ত হয়েছে দীপজ্যোতি মঙলদৈর ওতলাত ঘর দীপজ্যোতি বর্তমানে তেও চিকিৎসা চলি আছে এগৰাকী ইউটিউবার দীপজ্যোতি ডেকা কিন্তু কোনে কি কারণত দীপজ্যোতি ডেকাক প্রহার করলে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই কোনে আক্ৰমণ কৰিলে সেয়াও এতিয়ালৈকে জানিব পৰা হোৱা নাই কিন্তু দীপজ্যোতি ডেকা সুস্থ হোৱাৰ পিছতে তেওঁ আটাইখিনি কথা হয়তো জনাব পাৰিব আৰু সেই সন্দৰ্ভত ইতিমধ্যে তদন্ত চলাই আছে জনপ্ৰিয় ইউটিউবাৰ গৰাকী কৰা আক্ৰমণক গৰিহণা দিছে সকলোৱে এগৰাকী জনপ্ৰিয় ইউটিউবাৰ আৰু তেওঁ কোনে কি কাৰণত প্ৰকৃততে আক্ৰমণ কৰিছে সেয়া এতিয়ালৈকে পোহৰলৈ অহা নাই কিন্তু গুৰুতৰভাৱে অসুস্থ তেওঁ গুৰুতৰভাৱে তেওঁ আঘাতপ্ৰাপ্ত হৈছে আৰু কোনো দুৰ্বৃত্তই তেওঁক আক্ৰমণ কৰিছে কিন্তু কি কাৰণত বা সেই সময়ছোৱাত কি ঘটিছিল যাৰ বাবে আক্ৰমণ কৰা হ'ল বা কোন সেই দুৰ্বৃত্ত সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই কিন্তু তেওঁ যেতিয়া সুস্থ হ'ব সুস্থ হোৱাৰ পিছত আৰক্ষীয়ে এতিয়ালৈকে তদন্ত চলাই আছে যদিও তেতিয়া হয়তো গোটেইখিনি কথা পোহৰলৈ আহিব নবজ্যোতি মহন্ত আমাৰ সৈতে সংযুক্ত হৈ আছে ফোনযোগে আমাক নবজ্যোতিয়ে সবিশেষ জানিব জনাব পুনৰবাৰ আমি এইখিনিতে উল্লেখ কৰিছোঁ যে এই সন্দৰ্ভত আমি আৰু অধিক খবৰ লাভ কৰিম কিন্তু তাৰ পূৰ্বে এতিয়ালৈকে জানিব পৰা হোৱা নাই আক্ৰমণকাৰী পৰিচয় কোনে কি কাৰণত কি উদ্দেশ্যৰে আক্ৰমণ কৰিলে আৰু তেওঁ যিহেতু এগৰাকী জনপ্ৰিয় ইউটিউবাৰ গতিকে হয়তো তেনেকুৱা কিবা আখেজ থাকিব পাৰে বা প্ৰতিশোধ থাকিব পাৰে কিন্তু এতিয়ালৈকে গোটেই কথাখিনি স্পষ্ট ৰূপত পোহৰলৈ নাই অহা যদিও বা এতিয়ালৈকে তেওঁ যিহেতু সুস্থ হোৱা নাই সংকটমুক্ত হোৱা নাই তেওঁ কথা ক'ব পৰা এটা অৱস্থাত নাই যেতিয়া তেওঁ কথা ক'ব পৰা অৱস্থালৈ আহিব তেতিয়া আৰক্ষীক তেওঁ আটাইখিনি কথা জনাব পাৰিব আৰু তেতিয়া হয়তো আৰক্ষীয়ে এই দুৰ্বৃত্তৰ সন্ধান যিধৰণে বৰ্তমান চলাই আছে তেতিয়া হয়তো গ্ৰেপ্তাৰ কৰিব পাৰিব নবজ্যোতি মহন্ত আমাৰ সৈতে সংযুক্ত হৈ আছে তেওঁ আমাক এই গোটেই কথাখিনি জনাব আমি পুনৰ এবাৰ সংযুক্ত হ'ম সংযোগ বিচ্ছিন্ন হৈছে নবজ্যোতি মহন্তৰ সৈতে কিন্তু এই মুহূৰ্তত আমি পুনৰ এবাৰ কৈছোঁ এগৰাকী ইউটিউবাৰ তেওঁৰ নাম হৈছে দীপজ্যোতি ডেকা আৰু দীপজ্যোতি ডেকাক কোনো লোকে আক্ৰমণ কৰিছে তেওঁ চিকিৎসাধীন অৱস্থাত আছে বৰ্তমান তেওঁ চিকিৎসালয়ত এনেধৰণে তেওঁ চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত আছে তেওঁ চিকিৎসা চলি আছে এতিয়ালৈকে তেওঁ কথা ক'ব পৰা অৱস্থাত নাই তেওঁ সুস্থ হৈ উঠা নাই সংকটমুক্ত নহয় মঙলদৈত ঘৰ তেওঁ আৰু কিন্তু কি কাৰণত কোনো দুৰ্বৃত্তই আক্ৰমণ কৰিছে সেয়া এতিয়ালৈকে পোহৰলৈ নাই নিউজ এইটিনৰ বাতৰি প্ৰভাৱ চাকৰি দিয়াৰ নামত ৰৌতাৰ এজন লোকৰ পৰা লাখ লাখ টকা সৰকোৱা তিনি প্ৰবঞ্চকৰ বিৰুদ্ধে 2 মে'ত নিউজ এইটিনত এক বাতৰি সম্প্ৰচাৰিত হৈছিল বাতৰিৰ পিছতে আৰু কেইবাগৰাকীও ভুক্তভোগী লোক ওলাই আহিছিল ঠগ প্ৰবঞ্চক দালালৰূপী কিস্মত আলী ওৰফে ৰহিমুদ্দিন ৰৌতাৰ ঝাৰগাঁৱৰ মুছাৰফ হুছেইন নামৰ যুৱকজনৰ পৰা মাটিৰ সমস্যা সমাধান কৰি দিয়াৰ বাবদ 4 লাখ টকা লোৱাৰ অভিযোগ উত্থাপিত হৈছে ফোন পে'ৰ জৰিয়তে ধন লোৱাৰ তথ্য পোহৰলৈ আহিছে এজন বিশেষ মন্ত্ৰীৰ নাম লৈ একাংশ লোকৰ মাটিৰ সমস্যা এদিনতে সমাধান কৰি দিয়াৰ টোপ দিছিল আনকি দালাল ৰূপী কিস্মত আলী ওৰফে ৰহিমুদ্দিনে মুছাৰফ হুছেইনক বিভিন্ন সময়ত প্ৰাণে মৰাৰো ভাবুকি দি দমন কৰি ৰখাৰ অভিযোগ ভুক্তভোগী ইতিমধ্যে প্ৰবঞ্চকৰ বিৰুদ্ধে মুছাৰফ হুছেইনেও ৰৌতা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আনহাতে বন বিভাগত চাকৰি দিয়াৰ নামত ৰৌতাৰ মাধৱ গোহাঁই নামৰ এজন লোকৰ পৰাও ৰফিকুল ইছলামে 4,65,000 টকা সৰকাই লৈ গৈছিল আৰক্ষী অধীক্ষকৰ দ্বাৰা ঘৰৰ পৰা উঠাই লৈ যোৱাৰো ভাবুকি প্ৰদান কৰে বুলি ভুক্তভোগী পৰিয়ালে ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে এনেদৰে বিভিন্ন প্ৰলোভন চাকৰি নামত বৃহৎ জাল মেলি লাখ লাখ টকা লুটি আছে প্ৰবঞ্চকৰ এটা দলে আৰক্ষীয়ে কেতিয়ালৈ গ্ৰেপ্তাৰ কৰিব সেই মহাপ্ৰবঞ্চকক প্ৰবঞ্চক কিস্মত আলী ওৰফে ৰহিমুদ্দিনৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনাই মুখ্যমন্ত্ৰী আৰু DGPলৈ কাটৰ অনুৰোধ কৰিছে ভুক্তভোগীসকলে মানে আমাৰ এটা মাটি বাৰীৰ কেছ মানে মাটিটো আমাৰ মাটিটো মানে একজনে বেদখল কৰি ৰাখিছে ৰখাৰ পিছত মানে সেইটো ক্ষেত্ৰলৈ আমি তেনেকুৱা কথা পাতিছিলোঁ মিনিষ্টাৰ লেভেলৰ মানে মানুহ বুলি গম পালোঁ পোৱাৰ পিছত মানে তাৰ লগত নাম হ'ল এনে ডাক নামটো কিস্মত বুলি মাতে অৰিজিনেল নাম ৰহিমুদ্দিন আলী তো তাৰ লগতে একদিনা মানে কথা পাতিলোঁ দাদা আমাৰ এনেকৈ এনেকৈ মাটিটো আমাৰ তো এই মাটিখিনি মানে আমাৰ একজনে মানে দখল কৰি ৰাখিছে মাটিটো মানে আমি যেনেকৈ হ'লেও মানে উদ্ধাৰ কৰিব লাগে বাবাৰ পৰা বেদখল কৰিব লাগে এনেকৈ ক'লোঁ আৰু ফৰ্মান পাতি চব দিলোঁ দিয়াৰ পিছত মানে এওঁ মানে আমাৰ লগত কথা ক'লে যে মাটিটো কাম হৈ যাব একেদিনাতে কাম হৈ যাব আপোনাৰ মানে পইচা লাগিব তো মই সুধিলোঁ কিমান লাগিব মানে ক'লে প্ৰথমত ক'লে যে ইমান এটা পইচা নালাগে অলপ পইচাতে মানে কাম হ'ব বুলি ক'লে তাৰপিছত কাম ষ্টাৰ্টিৰ পিছত আৰম্ভ কৰাৰ পিছত মোটামুটি ধৰক ধাৰ আৰু অনলাইন আৰু কেছ
মোটামুটি 3 লাখ খরচ তার হাতত মই এতিয়া বর্তমান পাব লগা আছে আর এই পয়সাখিনি হি আমাক রিকোয়ারি আজি করে কালি করে নকরে বছর পারে হল বর্তমান কামপুরৰ বকুলগুৰিত সংঘটিত হৈছে অমানৱীয় ঘটনা। সজনীয়া এটা দলে কাঠি তহিলং কৰিলে এখন তামোলৰ বাগান। কামপুৰ বকুলগুৰি ৰশিদ আহমদ নামৰ লোকজনৰ বাড়ী তামোল গছ কাটি তহিলং কৰে সজনীয়া জুবিতৰ দলটোৱে। ৰশিদ আহমদগৰ ঘৰত কোনো নথকাৰ সুযোগ লৈ প্ৰায় 1 বিঘা মাটিৰ তামোল গছৰ পুলি কাটি তহিলং কৰে ৰশিদ আহমেদৰ জ্যেষ্ঠ ভাতৃ পৰিয়ালে। ইতিমধ্যে কামপুৰ আৰক্ষী থানা সজন ব্যক্তিক্ৰমে আব্দুল মানিম, ৰাহানু ইছলাম, ইনামুল হক, আবু সুফিয়ান, খাদিজা বেগম আৰু হুজনাৰা বেগমৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে ৰশিদ আহমেদে। কি কাৰণত এই কাৰ্য সংঘটিত করলে আরক্ষী তদন্ত করে আছে। পুনরবার কথা এই মুহূর্তে আমি আকবার জানাব বিচার গোটে ঘটনা সন্দর্ভত কামপুরের বকুলগুড়িতে এই ঘটনা সংঘটিত হয়েছে। সজনীয়া একটা দলে কাটি তহিলং করলে এখন তামোলের বাগান। কামপুর বকুলগুড়ি রশিদ আহমেদ নামর লোকজনের বাড়ি তামোল গছ কাটি তহিলং করলে সজনীয়া দুর্বৃত্তর একটা দলে। রশিদ আহমদ ঘরত নথকার সুযোগ লো 1 বিঘা মাটির তামোল গছর পুলি কাটি তহিলং করে জ্যেষ্ঠ ভাতৃ পরিয়ালে। ইতিমধ্যে কামপুর আরক্ষী থানাত সজন ব্যক্তিক্রমে আব্দুল মানিম, রাহানু ইসলাম, ইনামুল হক, আবু সুফিয়ানা, খাদিজা বেগম আর হুজনারা বেগমর বিরুদ্ধে গোচর রুজু করেছে। ঘরপা ফোন কইছে যে মোর সোয়ালিটা কইছে বলে বাবা বুট্টু আর রাহানুল আর সিদেখা আর বুট্টুর ঘৈনীয়েক মমতাজ বেগম আর ইঞ্জামুল হক আর ময়না বলে লড়া এটা আর আনরা আর হুসনা ইহতে কেজন 7-8 জন মানুষ আহি পেলাই আমার বাগানখন কাটি আছে। আমি কলো বলে কিহর কারণে কাটি আছে? কিহর বাগান আছে? এই তামোল বাগান, তামোল বাগান ইয়াত মোর হাতত আছে তামোল বাগান। এই মই কব নোৱাৰো কিহর কারণে কাটি আছে বলে মই কলো বলে ৰ মই আহি আছো, মই আহিছো, মোক মানা কৰিছে বলে তই এফালে নাহিবি, এই ৰাস্তাত থিয় হৈ আছে, তোক হেৰি মাৰিব বোলে। তো মই উপায় নাপালি, মই পদুমণি হৈ এইফালে কলনি হৈ ফেলাই সোমাইছোঁ। সোমাই পেলাই দেখিছোঁ মোৰ তামোল বাগানখন প্ৰায় 1 বিঘা মাটি তামোল বাগানখন কাটা। আৰু আন এক ব্ৰেকিং নিউজ, মহানগৰীত অস্ত্ৰ শস্ত্ৰ সহ এজনক গ্ৰেপ্তাৰ। এটা পিষ্টল সহ জব্দ হৈছে 20 জায় সক্রিয় গুলি। নুনমাটির যুবনগর ভাড়া ঘরের পর গ্রেপ্তার করা হয়েছে যুবকজনক। ধৃত যুবকজন নাগালেন্ডর জন উরফে রাজেশ রায়। যুবকজন উগ্রপন্থী সংগঠনেরে জড়িত থাকার সন্দেহ প্রকাশ করা হয়েছে। পল্টন বাজার লোক নির্মাণ বিভাগত চাকরি করা বলে তেও নিজকে পরিচয় দিছে। বৃহস্পতিবারে নুনমাটির যুবনগর ভাড়া লৈছিল এটা কোঠা। নুনমাটি আরক্ষী যুবকজনক গ্রেপ্তার করে জেরা অব্যাহত রাখিছে। পুনরবার এইখানে উল্লেখ করব বিচার যে মহানগরীর অস্ত্র শস্ত্র সহ এজন যুবকক আটক করা হয়েছে। এটা পিস্তল সহ 20 জায় সক্রিয় গুলি জব্দ করা হয়েছে। নুনমাটির যুবনগর ভাড়া ঘরের গ্রেপ্তার করা হয়েছে। ধৃত যুবকজন নাগালেন্ডর জন উরফে রাজেশ রায় বলে পরিচয় পাওয়া গেছে। যুবকজন উগ্রপন্থী সংগঠনের জড়িত থাকার সন্দেহ। পল্টন বাজারের লোক নির্মাণ বিভাগত চাকরি করা বলে নিজকে পরিচয় দিছে। মই ওসি স্যারক জানাইছো ফোন করে, কইছে ঠিকই আছে লড়াজন থাকক, এটা আমি গই কিনে আমি ফুটপোস্ট করিম এনেকে কইছে। কই অলপমান সাসপেক্টেড আছে আর ফুটপোস্ট করিম, আপনি চিন্তা করবেন নালাগে, আমি গই আছো। আহিলে আহি কিনে তেখেতো শুই আছিলে, শুই থাকার পর মই মাতিলো, মাতার পাছত উঠিলে সারাতে গোটাইকিটা যাই আপনার মানে সার্চ করিলে, সার্চ করি পিস্তলটা পালে, গুলি পালে 20 জায় আর ডকুমেন্টস কিনা অল্প পাইছে আর এটা তারপর থানাত লৈ গেছে। আর আপনি যে নাগা উগ্রপন্থী নাজানো, মই সেইবিলাক তো নাজানো, মই এটা চাকরি করো বলে কৈছে, মোক দিলো ভাড়া তো নাজানো, মোৰ ডকুমেন্টস তো লৈ ফেলে মই থানাত দিওঁ আৰু মোৰ বাকীগুলা দিয়াই আছে। অজয় বৰ্মনৰ সৈতে ফোন যোগে সংযুক্ত হৈছো। অজয়, গোটেই কথাখিনি জানিম, এই গোটেই ঘটনাটো সন্দৰ্ভত জানিম। তেওঁ ভাড়াতীয়া হিচাপে আছিলে, নিজকে PWD লোক নিৰ্মাণ বিভাগত চাকৰি কৰা বুলি কৈছিলে, কিন্তু এতিয়া অস্ত্ৰ শস্ত্ৰ জব্দ হৈছে আৰু সংযোগো কথা কোৱা হৈছে, তেওঁ নাগালেণ্ডৰ বুলি কোৱা হৈছে। শুনিছোকৈ পাপৰি, যোৱাকালি প্ৰায় 10 মান বজাত নুনমাটি আৰক্ষীয়ে এটা বৃহৎ দলীয় অভিযান চলাই যি নাৰেঙ্গী যি যুৱনগৰ আছে নুনমাটিৰ অন্তৰ্গত সেই যুৱনগৰত যতীন্দ্ৰ গোস্বামী নামৰ লোকজনৰ ঘৰত অভিযান চলাই এই যে আপুনি জনাইছে জন উৰফে ৰাজেশ ৰায় নামৰ লোকজনক পিষ্টল সহ এটা .22 পিষ্টল সহ আৰু 20 জায় সক্ৰিয় গুলি সহ তেওঁক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আৰু জানিব পৰা মতে তেওঁৰ ঘৰ ডিমাপুৰত আৰু নাগালেণ্ডৰ কোনো উগ্ৰপন্থী গোটৰ লগত তেওঁ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে, কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে কিন্তু সমগ্ৰ ঘটনা যি তথ্য সেই তথ্য কিন্তু আমাক এই মুহূৰ্তলৈকে দিয়া নাই। আৰু কিছু সময় পূৰ্বে আৰক্ষীয়ে নুনমাটি আৰক্ষী থানাত যি চেণ্ট্ৰেল DCP
তেওঁ আহি উপস্থিত হৈছে আৰু উপস্থিত হৈছে হয়তো কিছু সময় পিছত সংবাদ মেলক সম্বোধন কৰিব এটা আশা প্ৰকাশ কৰিছে কৰা গৈছে কিন্তু যোৱাকালি নিশাৰ ভাগতে যিহেতু তেওঁক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল এই মুহূৰ্তলৈকে কিন্তু আৰক্ষী যি নুন্মে থানাৰ যি ভাৰপ্ৰাপ্ত বিষয়া সেই ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে কিন্তু তেওঁক সোধপোছ নিজে সোধপোছ অব্যাহত কৰি ৰখাৰ তথ্য আমি পাইছো খবৰ আমি পাইছো কিন্তু তেওঁৰ সোধপোছৰ পিছত কি ধৰণৰ কথা পোহৰলৈ আহিছে কিয়নো বিভিন্ন সময়ত বিভিন্ন কথা উত্থাপন হৈছে যে সেই নিৰ্বাচনৰ এই প্ৰাক মুহূৰ্তত এনেদৰে মাৰণাস্ত্ৰ লৈ সক্ৰিয় গুলীসহ কেনেদৰে এজন লোকে মহানগৰীত ঘৰ লবলৈ পালে বা কেনেদৰে আহিবলৈ পালে এটা ডাঙৰ প্ৰশ্ন সামান্তৰলৈ যি সময়ত নিৰ্বাচনৰ কাৰণে কিন্তু বিভিন্ন ষ্টাৰ কেম্পেইনাৰে ৰাজ্যকে ধৰি ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰা ষ্টাৰ কেম্পেইনাৰে কিন্তু ইয়াতে কেম্পেইন কৰি আছে নিৰ্বাচনী প্ৰচাৰ চলাইছে তাৰ মাজত গতিকে তেওঁলোকক কিবা কুটাঘাত কৰিবৰ কাৰণে আহিছিল নেকি বা আমাৰ দলটো মহানগৰীত কিন্তু বিগত সময়ত কিন্তু বিভিন্ন অস্ত্ৰধাৰী যুৱক যুৱকে কিন্তু পিষ্টল দেখুৱাই যি শেষ সিঙৰ দৰে ঘটনা কিন্তু সংঘটিত কৰিছে আমাৰ দলে সেই কথাও কিন্তু নুই কৰিব নোৱাৰে গতিকে যি সমগ্ৰ ঘটনা যি ৰহস্য সেই ৰহস্য কিন্তু এই মুহূৰ্তলৈকে ৰহস্য হৈ আছে ধন্যবাদ জনাইছো এতিয়াও ৰহস্য হৈ আছে কাৰণ তেওঁ পিষ্টল লৈ ইয়াত ভাড়া ঘৰত আছিলে সোধা পোছাৰ অন্তত হয়তো গোটেই কথাখিনি জানিব পৰা যাব আৰক্ষীয়ে তদন্ত যিহেতু বা অনুসন্ধান যিহেতু চলাই আছে গতিকে কাৰ প্ৰৰোচনাত বা কেনেধৰণে যিমানখিনি কথা আৰক্ষীৰ হাতত আহিছে গতিকে আটাইখিনি কথা সবিশেষ সোধা পোছাৰ অন্তত জানিব পৰা যাব অপৰাধনামাত আৰু খবৰ আছে সময় বিৰতি এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট তাতে সূৰ্যৰ কিৰণ পৰি উদ্ভাসিত হৈ পৰা শুভ্ৰতাখিনি শুৱগা চৰাইছে গড় হৰিণা মহ আদি বন্য জন্তুৰ জাকে দেশ বিদেশৰ পৰ্যটকৰ বাবে অৱশ্যে স্মৰণীয় ক্ষণৰ সাক্ষী হ'ব পৰা এই মনোমোহা দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চলৰ ফেব্ৰুৱাৰী মাৰ্চ মাহত হোৱা কণ্ট্ৰল বাৰ্ণিঙৰ পাছত ৰাষ্ট্ৰীয় উদ্যানখনৰ মাজেৰে বৈ যোৱা মহাবাহু ব্ৰহ্মপুত্ৰৰ চাপৰি অঞ্চলত গজি উঠা নতুন ঘাঁহনিৰ মাজত ঠাই লৈছে উলুবনে নতুনকৈ গজি উঠা উলুবনবোৰ ফুলিছে শৰতৰ কহুৱাৰ দৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন এলেকাত এইদৰে উলু ফুলৰ প্ৰয়োগ ঘটিছে যদিও বুঢ়া পাহাৰ বনাঞ্চলত বিস্তৃত এলেকা আৱৰি উলু ফুলে সৃষ্টি কৰিছে মায়াবী পৰিৱেশ এই উলুৱনিবোৰে দুষ্প্ৰাপ্য উলু মৰা চৰাই আৰু বেংগল ফ্লৰিকানৰ আৱাসস্থল বুঢ়া পাহাৰ বনাঞ্চল কাজিৰঙাৰ বুঢ়া পাহাৰ বনাঞ্চলত এটা বৃহৎ এৰিয়াত এটা এলেকাত আপোনাৰ এই বনটো ঘাঁহটো পোৱা যায় আৰু ব্ৰহ্মপুত্ৰ চাপৰিত আৰু কাজিৰঙাৰ কেইটামান জেগা আছে আৰু যিটো চাপৰিত আপোনাৰ দেখিব তাতে আপোনাৰ এবিধ চৰাই উলু ময়ৰা সেইবিধ মানে বৰ ৰেয়াৰ চৰাই এইটো হ'ল আপোনাৰ ইম্পাৰেটা চিলিণ্ড্ৰিকা বুলি কয় আমাৰ যিটো ঘাঁহ সেই ঘাঁহটো এইটো সময়ত মানে ফুলিবলৈ আৰম্ভ কৰে মায়াবী পৰিৱেশ উপভোগ কৰা সৌভাগ্য সকলো পৰ্যটকৰ বাবে সম্ভৱপৰ নহ'ব কাৰণ অহা 15 মে'ত অন্ত পৰিব ৰাষ্ট্ৰীয় উদ্যানখনৰ 2023-24 পৰ্যটন বৰ্ষ গতিকে বাৰিষাৰ আগেয়ে ফুলিবলৈ লোৱা উলু ফুলৰ নান্দনিক দৃশ্য উপভোগ কৰাৰ পৰা বঞ্চিত হ'ব পৰ্যটকসকল কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট হিমচেচা তুষাৰৰ দৰে কাজিৰঙাৰ তৃণভূমিত এতিয়া শুভ্ৰৰ আচ্ছাদন বাৰিষাৰ প্ৰাক্ষণত সকলোৰে মন প্ৰাণ হৰি নিব পৰা এক নয়নাভিৰাম দৃশ্যৰে উজলি উঠিছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ তৃণভূমি তাতে সূৰ্যৰ কিৰণ পৰি উদ্ভাসিত হৈ পৰা শুভ্ৰতাখিনি শুৱগা চৰাইছে গড় হৰিণা মহ আদি বন্য জন্তুৰ জাকে দেশ বিদেশৰ পৰ্যটকৰ বাবে অৱশ্যে স্মৰণীয় ক্ষণৰ সাক্ষী হ'ব পৰা এই মনোমোহা দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চলৰ
ফেব্রুয়ারি মার্চ মাহত হওয়া কন্ট্রোল বার্নিংৰ পাছত রাষ্ট্রীয় উদ্যানখনৰ মাজেৰে বৈ যোৱা মহাবাহু ব্রহ্মপুত্রৰ চাপৰি অঞ্চলত গজি উঠা নতুন ঘাঁহনিৰ মাজত ঠাই লৈছে উলুবনে। নতুনকৈ গজি উঠা উলুবনবোৰ ফুলিছে শৰতৰ কোমোৱাৰ দৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন এলেকাত এইদৰে উলু ফুলৰ প্ৰয়োগ ঘটিছে যদিও বুঢ়াপাহাৰ বনাঞ্চলত বিস্তৃত এলেকা আৱৰি উলু ফুলে সৃষ্টি কৰিছে মায়াবী পৰিৱেশ। এই উলুৱনিবোৰে দুষ্প্ৰাপ্য উলুমৰা চৰাই আৰু বেংগল ফ্লৰিকাৰ আৱাসস্থল। বুঢ়াপাহাৰ বনাঞ্চল কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলত এটা বৃহৎ এৰিয়াত এটা এলেকাত আপোনাৰ এই বনটো ঘাঁহটো পোৱা যায় আৰু ব্ৰহ্মপুত্ৰ চাপৰিত আৰু কাজিৰঙাৰ কেইটামান জেগা আছে আৰু যিটো চাপৰিত আপোনাৰ দেখিব তাতে আপোনাৰ এবিধ চৰাই উলু ময়ূৰা সেইবিধ মানে বৰ ৰেয়াৰ চৰাই। এইটো হ'ল আপোনাৰ ইম্পাৰেটা চিলিণ্ড্ৰিকা বুলি কয় আমাৰ যিটো ঘাঁহ সেই ঘাঁহটো এইটো সময়ত মানে ফুলিবলৈ আৰম্ভ কৰে। মায়াবী পৰিৱেশ উপভোগ কৰা সৌভাগ্য সকলো পৰ্যটকৰ বাবে সম্ভৱপৰ নহ'ব কাৰণ অহা 15 মে'ত অন্ত পৰিব ৰাষ্ট্ৰীয় উদ্যানখনৰ 2023-24 পৰ্যটন বৰ্ষ। গতিকে বাৰিষাৰ আগেয়ে ফুলিবলৈ লোৱা উলু ফুলৰ নান্দনিক দৃশ্য উপভোগ কৰা আনহাতে ব্ৰেকিং নিউজ। মহানগৰীত এসপ্তাহত 3টাকৈ চেইন চুৰি ঘটনা সংঘটিত হৈছে। মহানগৰীৰ আকৌ মহিলাৰ ডিঙিৰ পৰা কাঢ়িলে চেইন। মালিগাঁৱৰ পদুমবৰীত পিষ্টল দেখুৱাই দুৰ্বৃত্তই কাঢ়ি নিলে ডিঙিৰ চেইন। প্ৰাতঃ ভ্ৰমণলৈ যোৱা শিক্ষয়িত্ৰীৰ ডিঙিৰ পৰা চেইন কাঢ়িলে দুৰ্বৃত্তই। পদুমবৰী বিনয় কুমাৰ তামুলী পথত পোৱাৰ ভাগত 6:40 এই ঘটনা সংঘটিত হৈছে। এখন পালচাৰ বাইকত আহিছিল দুই দুৰ্বৃত্তক। ভুক্তভোগী মিনুপ্ৰভা হাজৰিকাই কাক চাপিছে আৰক্ষীৰ আৰু এতিয়ালৈকে যিহেতু এবাৰ নহয় এতিয়ালৈকে কেইবাটাও ঘটনা সংঘটিত হ'ল। অর্থাৎ এক প্রকার কব পারি যে চিলনি চোরৰ সন্ত্রাস বর্তমান পুনের এবার গুয়াহাটি মহানগরীত আরম্ভ হয়েছে। গতি মাজর অবস্থা কিছু দিন দেখলে পাওয়া গেছিল যে এই ঘটনাবো হওয়া নাছিল কিন্তু পুনের এবার এনেকা ধরনের ঘটনা সংঘটিত হবলে ধরেছে। গতি ক্ষেত্রে কি সুরক্ষিত মহিলা এটা সেয়াহে প্রশ্ন উত্থাপন হব বা কেবল মহিলা বুলিয়ে নহয় প্রকৃততে কারণ চিলনিচুরের তাণ্ডব চলিছে। বেগ টানি নিয়ার আরম্ভ করে সকল ঘটা আরম্ভ হয়েছে। এটা চেইন চুরি করছে গতি এই ক্ষেত্রে আরক্ষীর ভূমিকা কেনকা হব সেয়াও লক্ষণীয় হব। ইয়ার পূর্বতেও ঘটিছিল এনেকা ঘটনা কিন্তু আকৌ বার যেন আরম্ভ হয়েছে। দুজন লুৰা এজন মানে বাইকত বহি আছে আৰু এজনে থিয় হৈ বগা চাৰ্ট পিন্ধা মোবাইল চাই আছিলে। চাই থাকি মই সিহঁতক ক্ৰছ কৰাৰ লগে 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 মোৰ পিঠিত কিবা বহুত জোৰে হেঁচি দিছে খামুচি ধৰিছে এনেকুৱা লাগিছে। মই ভাবিছোঁ কিবা কুকুৰে মোক কামুৰিলে নেকি এনেকৈ ভাবিছিলোঁ। মই এনেকৈ যে পিছটি চাওঁ একদম মানুহে মানে মোবাইল হেৰি পিষ্টলেৰে হেঁচি দিছে মই কিবা হৈ গৈছোঁ আৰু তাৰপিছত মই এনেকৈ জোৰ কৰি আজৰি আহি এনেকৈ চাওঁ মোক পিষ্টল দেখুৱাইছে আৰু মোৰ চেণ্ডেল নাই আৰু তৎক্ষণাত বাইকত উঠি পেলাই সি পিছত উঠিছে উঠি পেলাই সিহঁতে মোক পিষ্টল দেখুৱাই গুচি গৈছে। আহিছে সিহঁতে এইফালৰ পৰা আহিছে পূবফালৰ পৰা আহিছে গোসাঁইঘৰৰ ফালৰ পৰা আহি সিহঁতে হাইৱেৰ ফালে। আজি ৰাতিপুৱাৰ ভাগতে মহানগৰীৰ পদুমবৰীত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। এগৰাকী শিক্ষয়িত্ৰী মহিলাই ৰাতিপুৱা 6:40 তেখেতে গেট খুলি বাহিৰলৈকে ওলাই আহিছিলে প্ৰাতঃ ভ্ৰমণৰ বাবে আৰু ওলাই অহা সময়ছোৱাতে মিনুপ্ৰভা হাজৰিকা নামৰ মহিলাগৰাকীৰ ডিঙিত পিষ্টল লগাই তেখেতৰ চেইনডাল কাঢ়ি লৈ যোৱা পৰিলক্ষিত হৈছে। অৰ্থাৎ এতিয়া প্ৰথম ঘটনা নহয়। বিগত সপ্তাহত যদি আমি ঘটনাৰ উদাহৰণ দিবলৈ যাওঁ বা যি যি ঘটনা সংঘটিত হৈছে সেই কথা যদি ফহিয়াই ক'বলৈ যাওঁ তেতিয়াহ'লে এই সপ্তাহত 3টাকৈ ঘটনা সংঘটিত হৈছে। প্ৰথমটো ঘটনা সংঘটিত হৈছে 6 মাইলৰ উৰণীয়া সেতুৰ তলত এগৰাকী মহিলা সেইগৰাকী মহিলায়ো পাত্ৰভ্ৰমণৰ বাবে ওলাই আহিছিলে আৰু ওলাই অহা সময়ছোৱাত তেওঁক পিষ্টল দেখুৱাই এক প্ৰকাৰ ডিঙিৰ চেইন কাঢ়ি লৈ গৈছিলে। আৰু দ্বিতীয়টো ঘটনা সংঘটিত হৈছিলে জুৰদত। জুৰদতো আন এগৰাকী মহিলাই এনেদৰে ওলাই অহা সময়ছোৱাত তেওঁক পিষ্টল দেখুৱাই কাঢ়ি লৈ যোৱা পৰিলক্ষিত হৈছিলে। আজিৰ যি ঘটনা সংঘটিত হৈছিলে সেই ঘটনাৰ কিছু দৃশ্য চিচি কেমেৰাত বন্দী হৈছিলে আৰু পালচাৰ বাহনত আহিছিলে দুৰ্বৃত্তই। এতিয়া আৰক্ষী প্ৰশাসনে কি ধৰণৰ ব্যৱস্থা কৰে বিশেষকৈ বিগত এটা সপ্তাহত 3টাকৈ মহিলাৰ বা 3গৰাকী মহিলাৰ এনেদৰে চেইন কাঢ়ি নিলে পিষ্টল দেখুৱালে তাৰে পিছততো ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত কমিশ্যনাৰেট বুলি কোৱা হয় আৰক্ষী প্ৰশাসন ফালৰ পৰা
কি ধরনের ব্যবস্থা করে যত কমিশনারে গিজগিজাই থাকে এটা উৎসবমুখর পরিবেশ হয়ে আছে রাজনীতির সমান্তরালভাবে যে ভিআইপির সমাগম হওয়াতে আগে পিছিয়ে যদি চা যায় এসকোট দিয়া পরিলক্ষিত হয়েছে রুট লাইনিংয়ের ব্যবস্থা করা হয়েছে তেনে সময়সাতে সাধারণ জনতার নিরাপত্তা কত এই মুহূর্তে এই একটা ডাঙর প্রশ্ন হিসাবে বিবেচিত হওয়া পরিলক্ষিত হয়েছে যত মহিলাগী নিজের হাঁচতিয়া টকার ক্রয় করা সেন্ডাল পিঁধি বাইরলে যাব নারা এটা পরিস্থিতির মোকাবিলা করবলগা হয়েছে গুহাটী মহানগর মহিলাসকলে আর আমার এই প্রতিবেদনের জড়িয়ে যখন মহিলা আছে তখনক আমিও কোথাও যে সজাগ করবছে নিজে ওলাই যাওয়ার সময় এটা নিজের সাবধানতা নিজেই লবলগা হওয়া পরিলক্ষিত হয়েছে বিশেষকৈ আরক্ষী প্রশাসন ফালের কোনো ধরনের এতালেকে ব্যবস্থা গ্রহণ করা পরিলক্ষিত হওয়া নাই। বিগত এটা সপ্তাহ চুরি ডকাইতির এই পরিসংখ্যা সমূহ দিল ইয়ার পিছতো তখনকলে কোনো এজন চুরেই হোক বা ডকাইডকে হোক বা চিলনী চুরক করায়ত্ত করব সক্ষম হওয়া নাই কোনো এখন পালসার বাহন জব্দ করব সক্ষম হওয়া নাই কেতালেকে আরক্ষী প্রশাসনে তখনকলে চ্যালেঞ্জ গ্রহণ করব এক প্রকার যে কমিশনারেট গুহীত প্রত্যেকজন আরক্ষীকে কিন্তু এক প্রকার তখনকলে বুড়া আঙুলি দেখাই যাওয়া পরিলক্ষিত হয়েছে আর এই ঘটনার পিছত আরক্ষী প্রশাসনে কেনেদরে ব্যবস্থা গ্রহণ করে সেয়া কিন্তু এই মুহূর্ত লক্ষণীয়। নাবালিকাক যৌন নির্যাতনের অভিযোগত রাইজে খেদি খেদি আটক করলে ডবকাত এজন লোকক তাহিদুল ইসলাম নামের প্রবঞ্চটুক আটক করে সমজাই দিলে আরক্ষী একাংশ লোকক ব্ল্যাকমেলিং করে প্রবঞ্চনা করার অভিযোগ আছে তাহিদুল ইসলামের বিরুদ্ধে। এগারী নাবালিকাক যৌন নির্যাতন চলাইছিল এই তাহিদুলে। আটক করার সময় তাহিদুল ইসলামের পরিয়ালের এগারী মহিলায় আরক্ষীর বাহন আগভেটি ধরে পরিস্থিতি উত্তপ্ত করবলে চেষ্টা করে। আরক্ষী তাহিদুলের বিরুদ্ধে গোচর রুজু করে গ্রেপ্তার করেছে। যে এটা আসামি আমি রাইজে দৌড়াই ধরি দিছু, এই আসামিটো বড় বেয়া, এই লড়াটো আমার গাঁর ভাল ভাল মানুষ বদলাম বনাইছে, এই লড়াটো যে তার ভাই বোয়ারিক লই রেপ কেসত মানুষ ফসাই দিয়ে আর দি পেলাই ই টাকা কালেকশন করে করি করি এই লড়াটো আমার গোটেই নিগমের মানুষবিলাক ভাল ভাল মানুষের উপর বদলাম দি আজ এই তেনেকা মূলর মানুষক অতি শাস্তিমূলক শাস্তি দিব লাগে, তেনেকুৱা মানুষ আমার রাইজক নালাগে। যোরহাটর ভরালি চুকস্থিত সারিগাঁও দুই নং পানী যোগান আসনির ভয়ঙ্কর ঘটনা। জনস্বাস্থ্য কারিকরী বিভাগের অধীনত থাকা পানী যোগান আসনির ফিল্টার ট্যাঙ্কিত উদ্ধার হয়েছে একটা মৃত কুকুর। কেবাদিনের পূর্বে কুকুরটি পানী যোগান আসনির পানী ট্যাঙ্কিত পড়ি মৃত্যু হওয়া বলে সন্দেহ করা হয়েছে। ইতিপূর্বে আসনিখনের অঞ্চলটির 4 শতাধিক লোকে পানীও খাই আছে। বর্তমান অঞ্চলটির বহু লোকে পানির বটল ক্রয় করে ব্যবহার করেছে। পানী যোগান আসনিখনের পানী ট্যাঙ্কিটির উপর দীর্ঘদিন ধরে জালির ব্যবস্থাও আনকি নাছিল। আসনিখনত কোনো এজন স্থায়ী কর্মচারী নাই, এজন অস্থায়ী কর্মচারী দীর্ঘদিন ধরে পানি যোগান আসনিত নিয়োজিত হয়ে আছে, কিন্তু তার উপর এখন জালি নথকার ফলত একটা কুকুর একটা মৃত কুকুর তাত পড়ি আসে আর সেই পানি খাই থাকবলগা হয়েছিল রাইজে, কারণ রাইজে নেজানে যে তাত কি হয়ে আছে। শীঘ্রে পানি যোগান আসনিখনের ট্যাঙ্কিত জালির ব্যবস্থা করে উপযুক্ত নিরাপত্তামূলক ব্যবস্থা গ্রহণ করার লগতে এগারী স্থায়ী কর্মচারী নিযুক্ত করবলে রাইজে দাবি জানাইছে। প্রটেকশন একো নাই, তাত গেটও নাই, আপনার ধর গেটখন দিব লাগে, গ্রিলখন দিব লাগে, জানলার ব্যবস্থাটা আমার সোনকালে করে দিব লাগে। খাইছে কালি দেখা গৈছে কুকুরটো যে উপঙি আছে কালি দেখা গৈছে, তার আগত কিমান দিনের আগত ধর হেৰি হৈছে সেইটো ব্যবস্থাটো লব লাগে। ধর এখেতর গাত একো দুখ নাই, এখেতে ধুনিয়াকে ডিউটি করে আছে, তখেতর প্রবলেমটো তখেতো ইয়াত আমাক লাগে মাত্র মানে মানুহ এজন ইয়াক ব্যক্তিগত দিব লাগে। বুধবারে মিজোরামের আইজলের বৃহৎ পরিমাণের নিচাযুক্ত দ্রব্য জব্দ করার পিছতে পুনের আন এক সফল অভিযান নিরাপত্তা বাহিনী। আসাম রাইফলস আর আরক্ষীর যুটিয়া অভিযানত মিজোরামত উদ্ধার 200 কেজি বিস্ফোরক। আইজলের সিলাই মোয়ালত 1622 ডাল জেলেটিন স্টিক, 200টা ডিটেনেটর উদ্ধার করেছে নিরাপত্তা বাহিনীয়ে। ঘটনা সন্দর্ভত আরক্ষী গ্রেপ্তার করেছে এজন লোকক। ভয়ঙ্কর কুটাঘাটের পর রক্ষা পড়ছে অঞ্চলট। বিস্ফোরক সহ এখন বাহনও জব্দ করেছে আরক্ষী আর আসাম রাইফলসে। আইজলের ট্রিনিটি হাসপাতালের সমীপর পর উদ্ধার করে বিস্ফোরকখানি। কুটাঘাট সংঘটিত করার উদ্দেশ্যে বিস্ফোরক মজুত করে রাখার সন্দেহ প্রকাশ করা হয়েছে। ধর্ষণের গোচরত অভিযুক্ত লোক নির্মাণ বিভাগের সহকারী অভিযন্তা মাজুলীর গড়মূরস্থিত লোক নির্মাণ গৃহ বিভাগের সহকারী অভিযন্তা রাকেশ কলিতাক আটক করেছে আরক্ষী। রঙিয়া থানাত পঞ্জীয়ন হওয়া এক গোচর ভিত্তিত আটক হয়েছে সহকারী অভিযন্তাজন। অভিযুক্ত রাকেশ কলিতার ঘর বাইহাটা চারিআলি কররা গাঁত শুক্রবারে মাজুলী আরক্ষীর অভিযুক্ত অভিযন্তাজনক সমজি লব রঙিয়া আরক্ষী। ইয়ার সহ অপরাধনামার বিদায় লো, নমস্কার।